জনসমুদ্ৰত পৰিণত নাওবৈচাত ৰাইজৰ দলৰ প্ৰচাৰ সভা। নাওবৈচাৰ বৰচলা হাই মাদ্ৰাছা খেলপথাৰত ৰাইজৰ দলৰ বিশাল নিৰ্বাচনী সভা। নাওবৈচাৰ ৰাইজৰ দলৰ প্ৰাৰ্থী আজিজুৰৰ সভাত অগণন লোকৰ ভিৰ। কোনো ষ্টাৰ কেম্পেইনাৰ অবিহনে কেৱল আজিজুৰ ৰহমানৰ সমৰ্থনত ওলাই আহিল দলীয় সমৰ্থক আৰু সমৰ্থক। আৰম্ভণিৰ পৰা কৈ আছো যে নাওবৈচাবাসী সদাকৈ ভোটাৰ জনতাই এইবাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ কোনো যুক্তিতে কোনো দলৰ চালানী নেতাক এইবাৰ গ্ৰহণ নকৰে। স্থানীয় প্ৰাৰ্থী হিচাপে আমাৰ লগত পূৰ্বৰে পৰাই আৰম্ভণিৰ পৰা আমাক সঁহাৰি জনাই আহিছে আৰু আজি ইয়াতে এটা বাস্তৱ প্ৰতিফলন আপোনালোকে দেখা পাইছে। হিন্দু মুছলিম খ্ৰীষ্টান বুদ্ধিষ্ট ইমান ধৰ্মৰ লোক আছে, সব লোক ইয়াত আজি একত্ৰিত হৈছে। পুৰুষ মানুহ একত্ৰিত হৈছে, মহিলা মানুহ একত্ৰিত হৈছে, বৃদ্ধ মানুহ একত্ৰিত হৈছে, যুৱ সমাজ আহিছে, সকলো জনতা আজি আমাক আঁকোৱালি লৈছে আৰু আজি আমি জনতাৰ সঁহাৰি চাই আজি আমি কিছু পৰিমাণে আমি আৱেগিক হৈছোঁ। আমি দেখিছোঁ যে ইমান মৰম কৰি আছে আমাক, গতিকে ৰাইজক আমি ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে আমি নাওবৈচাবাসী জনসাধাৰণক পুনৰবাৰ আমি কৰজোৰ অনুৰোধ কৰিছোঁ যে আমি 27 তাৰিখলৈকে আমি সকলোৱে একত্ৰিত হৈ থাকি আমি যাতে বিপুল ভোটত আমাৰ প্ৰাৰ্থীক, আমাৰ ৰাইজৰ দলৰ প্ৰাৰ্থীক আমাক যদি বিপুল ভোটত জয়যুক্ত কৰে তাৰ কাৰণে আমি সকলোকে কৰজোৰ অনুৰোধ জনাইছোঁ। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।